হ্যালো গাইজ, এতিয়া সন্ধিয়াৰ পৰা ব্লগ ষ্টাৰ্ট কৰিলোঁ কাৰণ আয়োজন কৰি আছোঁ কিহৰ কম পিছত। এইবিলাক ৰচুন চিলানি হৈ গ'ল আৰু আদা ৰচুন এইবিলাক হৈ গ'ল, কাম কাজ আৰু এয়া জলকীয়া এইবিলাক সব পেষ্ট কৰিব লাগিব। কাৰণ কিহৰ কাম কৰি আছে এইবিলাক কৰি আছোঁ আমি কম পিছত, আৰু এইবিলাক গ্ৰিণ্ডাৰত মছলাখিনি কৰি আছোঁ। আৰু সন্ধিয়া চাওঁ চাৰ পৰা চাহ চাৰ নি বৈছে আচাৰ চাৰপৰা চাহ চাৰ খাই আছে। আৰু এইপিনে চাকিল লৈ আহিল ফুচকা, ইয়াৰ পৰা ফুচকা লৈ আহিল। আৰু মই চাহ বনাই আছোঁ, মোক খাব কৈ আছে, মই নাখাওঁ। আৰু পুৰি বনাই আছোঁ, এয়া পুৰি চাহ বনালোঁ আৰু এয়া ফুচকা খাই আছে সিহঁতে চাহানা চাকিল। হেল্ল' গাইজ, সন্ধিয়াৰ চাহ বনাই আছোঁ। মই পুৰি এইবিলাক বনাই দিছোঁ, চাহানাচ মই ভাজি আছোঁ খালি, পুৰি আৰু চাহ বনাই আছোঁ। মোৰ ভিডিঅ'বিলাক টিভিত চাই আছে ইহঁতে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। আশা কৰিছোঁ আপোনালোক ভালে আছে। আজি আকৌ আহিলোঁ আপোনালোকৰ মাজত আৰু এটা ইণ্টাৰেষ্টিং ব্লগ লৈ। আজি খুব ইণ্টাৰেষ্টিং ব্লগ হ'ব কাৰণ ভাগিনাৰ ল'ৰাৰ বাৰ্থডে, আমিতো নাজানো, হঠাৎ কৰি আহিছোঁ, ফুৰিবলৈ আহিছোঁ, আহি পেলাই বাৰ্থডে খাম, যাবলৈ দিয়া নাই, সেইকাৰণে আমাক বাৰ্থডে আছে বুলি আজি বাৰ্থডে। আৰু এয়া আয়োজন কৰি আছে, কি কি বনাই আছে, কি কি কৰিব, গোটেইবিলাক আপোনালোকক শ্বেয়াৰ কৰিম। আপোনালোকে ব্লগটো শেষলৈকে চাব, লাইক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব নভুলিব। ছাবস্ক্রাইব এটা মাৰি দিব, যোনে নতুন নতুন ভিডিঅ' চাই প্লিজ এটা কৈ ছাবস্ক্রাইব মাৰিব, তেনেহলে আপোনালোকে ব্লগটো চাই থাকক আৰু মই ব্লগ কি কি কৰে গোটেই দিনটো মই দেখাম আপোনালোকক। তেনেহলে আহক, দেখাই আছোঁ। ৰাতিপুৱা উঠিলোঁ, চাহ খালোঁ, চাহ খোৱাটো আপোনালোকক নেদেখালোঁ, চাহ খালোঁ আজি। এতিয়া 10টামান বাজে, এতিয়াৰ পৰা দেখাই আছোঁ কি কি কৰিম। 10টাৰ ভাত খাই আছোঁ, তাৰপিছত কাম ষ্টাৰ্ট কৰিম। আৰু দুপৰীয়া মছজিদত মাদ্ৰাছাত বিৰিয়ানি দিব, এয়া চিকেন, লোকেল চিকেন কাটি লৈছে, বিৰিয়ানি বনাই দিব। হেল্ল' গাইজ, এয়া বাৰ্থডেৰ কাৰণে আহিছে, এয়া জেচমিন, তোমাৰ নাম কি? জেবিনা। জেবিনা আৰু জেচমিন, এইটো আমাৰ বাৰ্থডে বয়, এইটো হৈছে বাৰ্থডে বয়। লোকেল চিকেনবিলাক বাছা হৈ গ'ল, এতিয়া ব্ৰইলাৰ চিকেন লৈ আহিছে, এইবিলাক বাছি ল'ম। তাৰপিছত ব্ৰইলাৰ এইবিলাক চামৰি চামৰাবিলাক ঘিলাবিলাক দি বেঙেনা ফ্ৰাই বনাম, এইবিলাক আইটেম কৰি লৈছোঁ। আৰু এইপিনে হৈ আছে পায়েক দালি, লোকেল চিকেন হৈছে, এইবিলাক মই ঘৰতে বনালোঁ। আৰু বাহিৰত বনাই আছে পোলাও, মটন, বিৰিয়ানি, মাদ্ৰাছাত বিৰিয়ানি দিব, সেইকাৰণে বিৰিয়ানি বনাই আছে। অলরেডি মোর কামখিনি হয়ে গেল, গোটাইবিলাক রান্ধা বাড়া কমপ্লিট। আপনাদের ব্লগটা শেষলৈকে চাব, লাইক শেয়ার করব, আর নতুন নতুন ভিডিও জনে চাই প্লিজ এটা কৈ সাবস্ক্রাইব মারি দিব। চিকেনের কালারটা কিমান ধুনিয়া হয়েছে চাওকসন। বিরিয়ানি মাদ্রাসাত পঠাই দিছে আর এইখিনি বাঁচিছে, এইখানে ঘরের মানুষবিলাক খাব অলপ অলপ করে। আৰু বাহিৰত এইবিলাক পোলাও বনাই আছে, পোলাও হৈ গ'ল। আপোনালোকে লাইক কৰিব প্লিজ। হেল্ল' গাইজ, এয়া কাম কাজ হ'ল এতিয়াহে, আৰু বাৰ্থডে কেক কাটিব সন্ধিয়া, এতিয়া কাম কাজবিলাক হৈ গ'ল। এতিয়াহে গা পা ধুম, 4টামান বাজে। আৰু দেখাই দিলোঁ, মাছ বনালোঁ, চিকেন বনালোঁ আৰু পায়েস বনালোঁ, বিৰিয়ানি, এতিয়াহে হ'ল পোলাও, পোলাওটো শেষত হ'ল, দেখাই আছোঁ কি কি বনা ৰেডি হ'ল। এতিয়া গা পা ধুম, এইটো হৈছে চিকেন, ব্ৰইলাৰ চিকেন, এইটো মটন, এইটো হৈছে লোকেল চিকেন। তেনেহ'লে কেক কটাৰ সময়ত আপোনালোকক দেখাই আছোঁ, আপোনালোকে ব্লগটো শেষলৈকে চাব।
উল্টা কেক উল্টা ঠিক আছে বার্থডের কেক কাটি আছে আর এনজয় করে আছে সকলে খাই আছে একো গিফট দিয়া নাই কারণ মই বার্থডে পর্যন্ত রখিম নে নরখিম ভাবা না আসলো আগতে ঘর গুছি আহিব খুঁজেছিল কারণ ইমান দিন না থাকিম বলে ভাবিছো সেই কারণে এতিয়া থাকিলো বার্থডে থাকিলো তথাপি একো দিয়া নাই ইয়াত একো পোয়াও না যায় কি দিম সেই কারণে একো দিয়া নাই মোর বিরাট বেয়া লাগিছে খুবই বেয়া লাগিছে মোর একো নহয় আহিলে দি দিম আর আপনাদের ব্লগটা সাব শেষলৈকে খুবই ধুনিয়া হয়েছে তাই কেক খাই আছে সারফরাজ কেক খাই আছে আর আমিও খালো মই ইমান এটা ভাল না পাও তথাপি অল্প খালো আর খোয়া লওয়াটা আপনাদের দেখাব নোৱাৰিলো কারণ ইমান হুলস্থুলত